নমস্কাৰ, জে চি চিৰ সংবাদ পৰিক্ৰমালৈ আপোনাক স্বাগতম জনাইছো। ষ্টুডিঅ'ত মই শংকৰ ডেকা। এতিয়া চাওঁ বাতৰিৰ বিস্তৃত ৰূপত। ৰাজ্যত অব্যাহত আছে বানৰ তাণ্ডৱ। সম্প্ৰতি অপৰিৱৰ্তিত হৈ থকা মৰিগাঁও জিলাৰ বান পৰিস্থিতি ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে। জিলাখনৰ মায়ং ৰাজচক্ৰৰ অন্তৰ্গত অৰ্ধশতাধিক গাঁও আজিও বানৰ কবলত আছে। ইফালে পবিতৰ অভয়াৰণ্যটো প্ৰায় 75% বানে প্লাৱিত কৰাত বন্যপ্ৰাণীসমূহৰ নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে মৰিগাঁও জিলাতো অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। জিলাখনৰ মায়ং ৰাজচক্ৰৰ অন্তৰ্গত অৰ্ধশতাধিক গাঁও আজিও বানপানীৰ কবলত। ব্ৰহ্মপুত্ৰৰ বাহনী পানী ক্ৰমান্বয়ে বৃদ্ধি পাই থকাত বানপীড়িত এই গাঁওসমূহৰ লোকসকলে দুৰ্বিষহ জীৱন যাপন কৰিবলৈ বাধ্য হৈছে। যাতায়াতৰ বাবে লোকসকলে টুলুঙা নাও আৰু কলৰ ভূৰ ব্যৱহাৰ কৰিবলৈ বাধ্য হৈছে। ওখ ঠাইৰ অভাৱত মায়ং ৰাজচক্ৰৰ ৰৌমাৰী, হাৰিয়াবৰী, মদনবৰী, কলবাৰী আদি গাঁওসমূহ বানপানীৰ ফলত ককবকাই থাকিবলগীয়া হৈছে। সমান্তৰালভাৱে বিশুদ্ধ খোৱা পানীৰ অভাৱ হৈছে গাঁওসমূহত। একেদৰে পোহনীয়া জীৱ জন্তুবোৰো ওখ ঠাইৰ অভাৱত আলৈ আথানিৰ সৃষ্টি হৈছে। ইফালে মৰিগাঁও জিলাৰ একমাত্ৰ অভয়াৰণ্য পবিতৰ অভয়াৰণ্যটো বানপানীৰ কবলত পৰিছে। ক্ৰমান্বয়ে বৃদ্ধি পাই থকা ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে পবিতৰাৰ প্ৰায় 75% অঞ্চল বুৰাই পেলাইছে। ফলত অভয়াৰণ্যখনৰ বন্যপ্ৰাণীসমূহে ওখ ঠাইসমূহত আশ্ৰয় লৈছে। সমান্তৰালভাৱে ব্যাপক খাদ্যৰ নাটনি হৈছে ইয়াৰ বন্যপ্ৰাণীসমূহৰ বাবে। এই লৈ চিন্তিত বন বিভাগ তথা পবিতৰ অভয়াৰণ্যৰ কৰ্তৃপক্ষই ইয়াৰ গঁড়, মহ, গাহৰি আদি জীৱ জন্তুসমূহৰ সুৰক্ষাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। ইফালে পবিতৰৰ বান পৰিস্থিতি পৰিদৰ্শনৰ বাবে শুকুৰবাৰে সন্ধিয়া উপস্থিত হৈহি বনমন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম। বনমন্ত্ৰীগৰাকীয়ে পবিতৰাৰ বান পৰিস্থিতি সন্দৰ্ভত বন বিষয়াসকলৰ সৈতে পৰ্যালোচনা কৰাৰ লগতে পবিতৰাত অভাৱ হৈ থকা পৰ্যাপ্ত নাও ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ব্যক্ত কৰে। যিখিনি আমি চালো তাত দেখা গৈছে যে গড়বিলাক এতিয়া ছেফ প্লেচত আছে। এগৰাকী ষ্টাফ তেখেতে কৈছে যে নাও আমাক প্ৰয়োজন আছে। গতিকে সঁচাকেই নাওৰ প্ৰয়োজন আছে নেকি? তাতো নাও দিয়া হৈছিলে, এইটো ভাবি পেলাই আহিলো। সঁচাই ৰিপৰ্টিংটো সঁচা নে মিছা সেইটো চাবৰ কাৰণে আহিলো। আৰু দেখিলো যে প্ৰয়োজন আছে ইয়াত। আৰু এটা বৰপতি নাও দিব লাগিব, কাৰণ ইমান ডাঙৰ এৰিয়া, সেইটো কণ্ট্ৰল কৰিবৰ কাৰণে, পেট্ৰলিঙত যাবৰ কাৰণে প্ৰয়োজন আছে। পৰৱৰ্তী বাতৰি। যোৱা 10 জুলাই তাৰিখে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহি উপস্থিত হৈ মৰিগাঁও জিলাৰ লাহৰীঘাটত। লাহৰীঘাটৰ কাঠনিত মথাউৰি খহনীয়া পৰিদৰ্শনৰ পিছতেই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মৰিগাঁও জিলাৰ উপায়ুক্তৰ সভাকক্ষত সকলো বিভাগৰে বিষয়ববীয়াৰ সৈতে লগ হৈ বান আৰু খহনীয়া ৰোধৰ বাবে এক পৰ্যালোচনা সভাত অংশগ্ৰহণ কৰে। সোমবাৰে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে পৰিদৰ্শন কৰে মৰিগাঁও জিলাৰ কাঠনিৰ নৱনিৰ্মিত মথাউৰিৰ ভয়ংকৰ কৰা খহনীয়া। বিগত প্ৰায় 6-7 দিন ধৰি ব্ৰহ্মপুত্ৰৰ খহনীয়াই মথাউৰিটোৰ প্ৰতি ভাবুকি কঢ়িয়াই কাঠনিৰ 40খনতকৈ অধিক গাঁৱৰ জনসাধাৰণৰ নিদ্ৰা হৰণ কৰিছে। জলসম্পদ বিভাগ আৰু জিলা প্ৰশাসনে দিন ৰাতি একাকাৰ কৰি মথাউৰিটো বচাই ৰখাৰ প্ৰচেষ্টা অব্যাহত ৰখাৰ সময়তে মুখ্যমন্ত্ৰীগৰাকীয়ে সোমবাৰে জলসম্পদ মন্ত্ৰী কেশৱ মহন্তক লগত লৈ খহনীয়া পৰিদৰ্শন কৰে। ইয়াৰ পিছতেই মুখ্যমন্ত্ৰীগৰাকীয়ে মৰিগাঁও জিলাৰ উপায়ুক্তৰ সভাকক্ষত জৰুৰীভাৱে অনুষ্ঠিত কৰে এখন পৰ্যালোচনা সভা।
উপায়ুক্ত হেমেন দাসৰ লগতে জিলাখনৰ সকলো বিভাগৰে শীৰ্ষ বিষয়াসকলৰ উপস্থিতিত মুখ্যমন্ত্ৰীয়ে জিলাখনৰ বান আৰু খহনীয়া পৰ্যালোচনা কৰাৰ লগতে বান পৰিস্থিতি মোকাবিলা কৰিবলৈ বিষয়াবৰ্গক দিনে নিশাই কৰ্তব্য সম্পাদন কৰিবলৈ নিৰ্দেশ দিয়ে। লগতে সাহায্য প্ৰদানৰ কামো খৰতকীয়া কৰাৰ বাবে নিৰ্দেশ জাৰি কৰে। আমাৰ মাননীয় মন্ত্ৰীসকল, বিধায়কসকল, সাংসদসকল, সকলোৱে আৰু চৰকাৰী বিষয়া কৰ্মচাৰীসকলে নিষ্ঠাৰে ৰাইজৰ সহযোগত ৰাইজক ৰিলিফ দিয়া কামৰ লগতে আৰু বানপানী গৰাখনীয়া সমস্যাৰ পৰাও নিৰাপত্তা দিয়াৰ নিমিত্তে নানা ধৰণৰ উদ্যোগ লৈছে। লাহৰী ঘাটতো খহনীয়া ৰোধ কৰিবৰ বাবে দিনে নিশাই বিভাগৰ তৰফৰ পৰা জিলা প্ৰশাসনৰ সৈতে মিলি ৰাইজৰ সৈতে মিলি আমি এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ উদ্যোগ লৈছোঁ, আপোনালোকেও দেখিছে। গতিকে আমি এই মুহূৰ্তত সমগ্ৰ অসমৰ ৰাইজক আমি সকলো ধৰণৰ সহযোগিতা আগবঢ়াবৰ বাবে আমি সংকল্পবদ্ধ, প্ৰতিজ্ঞাবদ্ধ। আন এক গুৰুত্বপূৰ্ণ বাতৰি, বিদ্যুৎ বিভাগৰ চূড়ান্ত গাফিলতিৰ বাবে প্ৰাণ হেৰুৱালে বিহিতাৰ দ্বিতীয় শ্ৰেণীৰ এজন ছাত্ৰই। জংদুত ৰূপী বিদ্যুৎ বিভাগৰ এডাল ছিঙি পৰি থকা তাঁৰত বিদ্যুৎ স্পৃষ্ট হৈ থিতাতে নিহত হয় ছাত্ৰজন। এই লৈ কাণ্ডজ্ঞানহীন বিদ্যুৎ বিভাগৰ বিৰুদ্ধে ক্ষোভত ফাটি পৰে স্থানীয় ৰাইজ। জাগীৰোডৰ বিহিতা প্ৰাথমিক বিদ্যালয় চৌহদত অঘটন,